এক্সকিউজ মি চাওক বহুত পূজা বিহুত চান্দা দিলোঁ এইবাৰ চান্দা তান্দা দিবলৈ নাই বিহু বুলিও চান্দা দিবলৈ নাই ঘৰত মানুহ ৰৈ আছে ভাত বনাবগৈ লাগে এই তই অনুৰাগৰ বেষ্ট ফ্ৰেণ্ড নব নহয় জানো অনুৰাগ হয় কিয় এই ইয়াক উঠাই ল উঠাই ল হোৱাট ডু ইউ মিন বাই উঠাই ল অনুৰাগ আৰু আমাৰ ভণ্টি সংগীতাৰ আজি বিয়া হ'ব কইনা ৰেডি হৈ আছে দৰা নিজে নাহে সেইকাৰণে তই হলি টিকেট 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 মই বুজা নাই মানে কি তোক উঠাই নিলে তোক নিবলৈ তোৰ বন্ধু আমি কোৱা জেগালৈ আহি যাব আৰু সি আহিলেই পেপে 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 কি উঠা উঠা বস্তা পাইছে নি মোক যে এনেকে উঠাইছে এনেকে উঠোৱাই নি নেকি মানুহক গাড়ীটো নিব পৰা হ'লেহেঁতেন মই চিঞৰি দিম কিন্তু পাব্লিক প্লেচত মোক ৰেপ আহি কিডনেপ কৰিছে বুলি বেয়াকে চিঞৰিম এতিয়া মই কৈ দিলোঁ নহ'লে কিন্তু কথা বেয়া হৈ যাব দে মোক এৰি দিয়ক বুলি কৈছোঁ নহয় হেৰা কালি আগফালে দেখোন পুলিচ কৰিছোঁ ছাৰ ভালে আছে ঘৰৰ ফালে ভালনে এইবাৰ পিছত হেলমেট ক'ত হেৰা হেলমেটটো দিয়া মোক আকৌ কিয় ফচাইছে মানে হেলমেটটো নানিলে আচ্ছা লাইচেঞ্চ হেৰা লাইচেঞ্চখন দিয়া বেজালি কৰিলে লাইচেঞ্চ নিদিয়ে নহয় সেইয়া চাওঁ কি কৰিম বাৰু মই এই নন চেন্সৰ যাক কমন চেন্স নোহোৱাবিলাকৰ পৰা আচ্ছা লাইচেন্সও নাই হেলমেটো নাই ডাবল উঠিছ ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চ মানে পেঞ্চন প্লেন এখন আছে জীৱন বীমা নিগমৰ LIC মই মটৰচাইকেলৰ ইঞ্চুৰেঞ্চৰ কথা সুধিছোঁ চালিয়া মোক মোৰ ফালে চাই নাথাকিব দেই তেতিয়াহ'লে আৰচিখন দিয়ক RC মানে ৰিচাৰ্জ কাৰ্ড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট হাই ছেকেণ্ডেৰীখন দিলে হ'বনে তাৰ মানে তোৰ একোৱেই নাই এইখন চুৰ কৰি আনিছ আপোনাৰ মা মানে মোৰ মাৰ শপত এইখন মোৰ নিজৰ বাইক কাইলৈ মই অটো এখনতে গৈ থাকোঁ দিয়ক হেৰা মোক ফচাই থৈ তুমি কলৈ যাবলৈ ওলাইছা 10,000 দিয়ক আৰু যাওক 10,000 হেৰি অলপ কম বেছ নহ'বনে কিমান দিব এই ধৰক 100 টকামান চুপতি কৰিবলৈ আহিছ হেৰি চুপতি কৰিবলৈ মোৰ বেলেগ জেগা আছে নহয় ইয়াত কিয় কৰিম হয়নে নহয় কি হৈছে ছাৰ ছাৰ চিনি পাইছে প্ৰভাত শৰ্মা আপোনাৰ ভণ্টিজনী বিয়া মই ফিক্স কৰি দিছিলোঁ নহয় পাইছোঁ পিছে ছাৰ মানুহজনৰ ওচৰত কাগজ পত্ৰ একোৱেই নাই নক'ব আৰু ভুল হৈ গ'ল ঐ তুমি যোৱা ছাৰ হ'ব বাৰু কিনো ক'ম কাগজ পত্ৰবোৰ ঠিক কৰি ল'ব চিনাকি মানুহ যাওক বাৰু দিয়ক আৰু শুনক আমি পুলিচবোৰ এনেই বদনামী এই যে RC লাইচেঞ্চ হেলমেট ইঞ্চুৰেঞ্চ এইবোৰৰ নামত যে আমি ফাইন লওঁ এইবোৰ চৰকাৰৰ ঘৰলৈ যায় আপোনালোকে যাতে দুবাৰ ভুল নকৰক তাৰ বাবেহে আমি ফাইন লওঁ কিয় বাৰে বাৰে ভুল কৰি আমাক সুবিধা দিয়ে শুনক সকলো পুলিচ একেই নহয় যাওক হয় আজিৰ পৰা এনেকুৱা ভুল নকৰোঁ আৰু দেই হ'ব হেৰা উঠা আহিছোঁ দেই জয় মা শশানকালী মানুহবোৰে সদায় আমাৰ দুখে দেখা পায় নিজৰ দুখটো দেখা নাপায় কাইদেউ এতিয়া আৰু পুলিচলৈ ভয় নাই কালাৰ কেনেকুৱা বেষ্ট টেলেণ্টেড বয় দেই সৰুৰ পৰাই